নমস্কাৰ বন্ধুসকল, আজি আমি আনবক্সিং কৰিম iPhone 12 Pro আৰু এই মোবাইলটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছোঁ যাৰ দাম হৈছে মাত্ৰ 12000 টকা। হয়, এই মোবাইলটো হৈছে Realme কোম্পানীৰ Realme C35 যাৰ দাম হৈছে মাত্ৰ 12000 টকা আৰু ইয়াৰ লুকটো সম্পূৰ্ণ iPhoneৰ লগত মিলে। গতিকে মই ইয়াৰ নাম দিছোঁ iPhone 12 Pro আৰু মই এই ভিডিঅ'টোত সকলোখিনি দেখাম এই মোবাইলটোৰ বিষয়ে। গতিকে বলক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। অল অভাৰ আপোনালোকে সকলোখিনি দেখিছে। ইয়াত আপোনালোকৰ কিছু ফিচাৰ্ছ মেনশ্যন আছে, যেনে 50 মেগাপিক্সেলৰ কেমেৰা, 8.1 mm থিকনেছ আৰু 6.6 ইঞ্চৰ ডিছপ্লে, 5000 mAhৰ বেটাৰী। এতিয়া ফটাফট প্লাষ্টিকৰ এই ৰেপাৰটো খুলি লওঁ আৰু মোবাইলটো সম্পূৰ্ণ খুলি লোৱালৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিয়ক। আৰু মোবাইলৰ বক্সটো অ'পেন হোৱাৰ লগে লগে আপোনালোকে দেখিছে ইয়াত কিছু কথা লিখা আছে, এ গ্ৰেট ষ্টৰি চেঞ্জ দ্য ফাৰ্ষ্ট কিবাকিবি বহুত, আৰু ইয়াত আছে Realme ব্ৰেণ্ডিং। আৰু ইয়াত আপোনালোকৰ মাইনাছ পইণ্ট এটা যে ইয়াত মোবাইলৰ কভাৰটো দিয়া হোৱা নাই, তাত কিছু ডকুমেণ্ট আছে, চিম ইজেক্টেড টুল আছে আৰু আপোনালোকে জানেই মোবাইলত কি কি থাকে, যিমানখিনি থাকিব লগা আছে সেইখিনিয়ে আছে, আগৰ দৰে কোনো চেয়াৰফোন নাই। আৰু আপোনালোকে দেখিছে মোবাইলৰ লুকটো, আৰু ইয়াত মানে একদম iPhone 12ৰ দৰে লুকটো আহে। মই প্ৰথমতে আপোনালোকক জনাইছোঁ যে মই iPhone আনবক্সিং কৰিম বুলি। আপোনালোকে দেখিছে একচুৱেলি কিমান এটা ধুনীয়া লুক দিয়া হৈ আছে। আৰু ইয়াত আছে চাৰ্জাৰ, আৰু এই চাৰ্জাৰ কেবুলডাল হৈছে আপোনালোকৰ USB to Type-C কেবুল, আৰু এইটো হৈছে 18 ৱাটৰ ফাষ্ট চাৰ্জিং এডপ্টাৰ। আৰু ইয়াত বক্স কণ্টেণ্ট এইখিনিয়ে। আৰু ইয়াত মই এতিয়া মোবাইলটোৰ বিষয়ে জনাম আপোনালোকক। আপোনালোকে দেখিছে মোবাইলটো এটা পলিথিনৰ বেগত ভৰাই থোৱা হৈ আছে। মই এইটো অ'পেন কৰি লৈছোঁ। অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে দেখিছে মই যিটো লাইটবিলাক দি আপোনালোকৰ এই ভিডিঅ'টো শ্বুট কৰি আছোঁ, সেই লাইটৰ ফ'কাছবিলাক ইয়াত কেনেধৰণে জিলিকি উঠিছে, কিমান এটা চাইনি লুক আহিছে। আৰু মোবাইলটোৰ যদি মই পৰ্টছ এণ্ড বটনৰ কথা ক'ব যাওঁ তেনেহ'লে আপোনালোকে ৰাইট চাইডে দেখিছে পাৱাৰ ছুইচ, আৰু তাত আপোনালোকে ফিংগাৰপ্ৰিণ্ট সেন্সৰ দেখিবলৈ পাব। আজিকালি এইটো এটা ইউনিক ষ্টাইল হৈ গৈছে। আৰু মোবাইলৰ তলৰ চাইডে যদি ক'বলৈ যাওঁ আপোনালোকে দেখিবলৈ পাব স্পীকাৰ, Type-C আৰু মাইক্ৰ'ফোন, 3.5 mm জেক। আৰু মোবাইলৰ যদি লেফ্ট চাইডে ক'বলৈ যাওঁ তেনেহ'লে আপোনালোকে দেখিবলৈ পাব ভলিউম ৰকাৰ, আৰু তাৰ ওপৰত আছে চিম কাৰ্ড স্লট। আৰু মই বৰ্তমান মোবাইলটো অন কৰি লওঁ, আপোনালোকক মই দেখাম সকলোখিনি। এতিয়া প্ৰথমতে মই মোবাইলটো অন কৰি লওঁ। অন হৈ গৈছে, আপোনালোকে দেখিছে Realme ব্ৰেণ্ডিং আহি গৈছে, তলত লিখা আছে এণ্ড্ৰইড, আৰু আপোনালোকক অন হ'বলৈ 2 বা 3 ছেকেণ্ড টাইম লাগে। গতিকে মই আপোনালোকক চিম স্লটটো খুলি দেখাওঁ। ইয়াত আপোনালোকৰ চিম কাৰ্ড ইজেক্টেড টুলটো দিয়া হৈ আছে, এটা পিন। আৰু আপোনালোকক দেখাম যে ইয়াত আপোনালোকে হাইব্ৰিড চিম স্লট নে এইটো ডেডিকেটেড চিম স্লট। তো বলক, এইটো হৈছে আপোনালোকৰ ডেডিকেটেড চিম স্লট, য'ত আপোনালোকে এখন মেমৰি কাৰ্ড আৰু 2খন চিম কাৰ্ড ভৰাব পাৰিব। আৰু ইয়াত আপোনালোকে এখন মেমৰি কাৰ্ড ভৰাই 1 TB লৈ এই মোবাইলৰ ষ্ট'ৰেজটো আপডেট কৰিব পাৰিব। আৰু ইয়াত ফাৰ্ষ্ট যিখিনি আপোনালোকৰ লেংগুৱেজ ছিলেক্ট কৰিব লাগে, আৰু তাত কিছু লিগেল ইনফৰমেশ্যনত আপোনালোকে এগ্ৰী কৰিব লাগে। এই সকলোখিনি কাম মই ফটাফট কৰি লওঁ। কৰি লোৱাৰ পিছত এইখিনি স্কিপ কৰি আপোনালোকৰ লক লগাই দিওঁ। এইখিনি কৰালৈ বন্ধুসকল আপোনালোকে মোক কমেণ্ট কৰি জনাব যে এই মোবাইলটোত আপোনালোকৰ কোনটো বেছি ভাল লাগে, আপোনালোকৰ ষ্টাইল নে কি, আপোনালোকৰ বেষ্ট কি লাগে সেইটো আপোনালোকে মোক কমেণ্ট কৰি জনাব। আৰু মোবাইলটো অন হোৱাৰ লগে লগে আপোনালোকে দেখিছে কিছু ফ্ৰী এপ ইয়াত কোম্পানীয়ে দিছে, যিবিলাক আপোনালোকে প্ৰেছ এণ্ড হোল্ড কৰি এপ ইনফোত গৈ আপোনালোকে এই এপবিলাক ডিলিট কৰিব পাৰে। এইটো এটা ভাল কথা, ইয়াত ডিলিট কৰাৰ অপশ্যন দিছে। কিছু মোবাইলত আপোনালোকে ডিলিট কৰিব নোৱাৰে। আৰু ইয়াত আপোনালোকৰ যদি মই এতিয়া ছেটিংছত যাওঁ তেনেহ'লে ছেটিংছত গৈ আপোনালোকৰ এবাউট ফোনত যাব লাগে। এবাউট ফোনত গৈ মোবাইলৰ গোটেই ডিটেইলছবিলাক আপোনালোকে দেখা পাব। ইয়াত দেখিছে আপোনালোকৰ Realme C35, ইয়াৰ মডেল নাম্বাৰটো, আৰু ইয়াৰ ভাৰ্চনটো হৈছে Realme UI R এডিশ্যন, আৰু এণ্ড্ৰইড ভাৰ্চনটো হৈছে এণ্ড্ৰইড ভাৰ্চন 11, আৰু ৰেম হৈছে আপোনালোকৰ দেখিছে ৰেম 4GB ৰেম, 64GB ষ্ট'ৰেজ। আৰু যদি এই মোবাইলটো আমি প্ৰচেছৰৰ কথা ক'ব যাওঁ তেনেহ'লে ইয়াত দিয়া হৈ আছে Unisoc T616 প্ৰচেছৰ। আৰু যদি আমি এই মোবাইলৰ কেমেৰাৰ কথা ক'ব যাওঁ তেনেহ'লে ইয়াত আপোনালোকৰ Sony IMX355 চেন্সৰ ব্যৱহাৰ কৰিছে। আপোনালোকে দেখিছে ইয়াত কেমেৰাৰ কিমান কোৱালিটিটো কিমান ভাল হয় আৰু সকলো স্পষ্ট হয়। আৰু যদি আমি এই মোবাইলৰ চেন্সৰৰ কথা ক'ব যাওঁ তেনেহ'লে ইয়াৰ মোবাইলটোৰ আপোনালোকৰ 50 মেগাপিক্সেলৰ প্ৰাইমাৰী কেমেৰা, প্লাছ 2 মেগাপিক্সেলৰ মেক্ৰ' কেমেৰা, আৰু 0.3 মেগাপিক্সেলৰ ব্লেক এণ্ড হোৱাইট কেমেৰা। আৰু এই সেন্সৰটো কিয় দিছে মই নাজানো। আৰু ইয়াত ফ্ৰণ্ট কেমেৰা দিয়া হৈ আছে 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা। ইয়াতো আপোনালোকৰ Sony IMX355 সেন্সৰ ব্যৱহাৰ কৰিছে।
আৰু এই মোবাইলৰ কানেক্টিভিটিৰ কথা যদি ক'বলৈ যাওঁ তেনেহ'লে ইয়াত আছে ডুৱেল বেণ্ড ৱাইফাই আৰু ব্লুটুথ ভাৰ্চন 5.0 দিয়া হৈ আছে আৰু লগতে 3.5mm পোৰ্ট আৰু টাইপ চি পোৰ্ট দিয়া হৈ আছে আজিলৈ এই ভিডিঅ'টোত ইমানখিনিয়ে যদি আপোনালোকে এই মোবাইলটোৰ বিষয়ে কিছু জানিব লগা কথা আছে তেনেহ'লে মোক কমেণ্ট কৰি সুধিব পাৰে আৰু আপোনালোকে জনাব যে এই মোবাইলটোত আপোনালোকৰ সকলোতকৈ বেষ্ট কোনটো বস্তু বেছি ভাল লাগিছে আপোনালোকৰ ডিজাইন হওক ফিচাৰ্ছ হওক সেইটো মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব সো আজিলৈ ইমানখিনিয়ে আকৌ লগ পাম বেলেগ এটা টপিকৰ লগত বেলেগ এটা ভিডিঅ'ৰ সৈতে